অৱসৰৰ দিনাই পেনচন প্ৰতিশ্ৰুতি নহয় হাতে কামে কৰি দেখুৱালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে কেবিনেটত লোৱা সিদ্ধান্ত তিনিদিন পিছতেই কাৰ্যকৰী চৰকাৰৰ পদক্ষেপক ধন্যবাদ অৱসৰী কৰ্মচাৰীৰ এয়া বিদায়ৰ মুহূৰ্ত এফালে বিষাদ আনফালে আনন্দ কাৰণ অৱসৰৰ দিনটোতেই একোজন চৰকাৰী কৰ্মচাৰীয়ে লাভ কৰিছে পেঞ্চনৰ যাৱতীয় অনুমতিৰ নথি পত্ৰ দৰং জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয়ৰ পৰাই আৰম্ভ হ'ল হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ অভিলাষী যুগান্তকাৰী আঁচনি কৃতজ্ঞতাৰ সুফল গভৰ্ণমেণ্টৰ যি আমাৰ নিয়ম সেই নিয়মমতে তেখেতে আমাৰ কাৰ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰি আছে গতিকে আজিৰ তাৰিখতে তেখেতক আমি তেওঁৰ যিখিনি পেঞ্চনাৰী বেনিফিটছৰ বাবে যিখিনি আমি ব্যৱস্থা কৰিব লাগিছিল তাৰে ভিতৰত আমি তেখেতক লিভ এনকেচমেণ্টৰ অৰ্ডাৰ তাৰপিছত জি আই এছ আৰু গ্ৰেচুইটি এইখিনি আমি তেওঁক ব্যৱস্থা কৰি দিছোঁ প্ৰভিজনেল পেঞ্চন গতিকে এইটো আমাৰো ভাল লাগিছে আমি আনন্দিত হৈছোঁ তেখেতক আজি ৰিটায়াৰমেণ্টৰ দিনাখন তেখেতক আমি পেঞ্চনৰ এইখিনি সুবিধা কৰি দিছোঁ অৱসৰ গ্ৰহণ কৰা এই ব্যক্তিজনৰ নাম নীলকান্ত ডেকা বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক হিচাপে সেৱা আগবঢ়াই নীলকান্ত ডেকাই আজি অৱসৰ ল'লে সেয়ে চৰকাৰে নিজে দিয়া প্ৰতিশ্ৰুতি পালনো কৰিলে ফুল গামোচা শৰাই উপহাৰৰ লগতে নীলকান্ত ডেকাৰ হাতত বিদ্যালয় পৰিদৰ্শকে তুলি দিলে পেঞ্চনৰ যাৱতীয় সকলো নথি পত্ৰ বহুত ভাল লাগিছে মোৰ বহুত ভাল লাগিছে মই আশা কৰিছোঁ মোৰ দৰে যিসকল কৰ্মচাৰীয়ে মানে অৱসৰ ল'ব মোৰ দৰে যাতে পায় তেতিয়াহ'লে ময়ো বহুত ভাল পাম বা আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যিখিনি আশা কৰিছিলে সেইখিনি সাফল্যমণ্ডিত হ'ব বুলি মই আশা ৰাখিছোঁ অৱসৰৰ দিনাই পেঞ্চনৰ সকলো কাগজ পাতি হাতত লৈ নীলকান্ত ডেকাই ধন্যবাদ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো ঘোষণা দিছিলে যে পেঞ্চনৰ দিনাই যাতে আমি সকলোখিনি পাওঁ সেই সুবিধাকণ আজি মোৰ ক'বলগীয়া গোটেইখিনি সমুদায় আদায় দিছে এয়াই পৰিৱৰ্তন দশক দশক ধৰি সলনি নোহোৱা প্ৰক্ৰিয়াক সলাই দেখুৱাইছে নতুন চৰকাৰে চৰকাৰৰ এনে অভিনৱ পদক্ষেপ অৱসৰী কৰ্মচাৰীৰ বাবে আশীৰ্বাদ হৈ থিয় দিছে কেমেৰা পাৰ্চন ধৰ্মৰ সৈতে দৰঙৰ পৰা হেমন্ত বৰুৱাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নিউজ লাইভ